তাৰমানে তুমিয়ে মলাৰ কাকতি হয় স্যার ইমানকৈ মাটি ছকা সত্ত্বেও তুমি থানালৈ অহা নাই কিয় নহয় মানে স্যার কি হল এবিলা কি হল হা কোনো ইনফৰমেচন নহুৱা কৰ তুমি ঘৰৰ পৰা নহুৱা হৈছিল কিয় মানে স্যার কোনোবা উগ্ৰপন্থী বা অপহৰণকাৰী এই ঘটনাটোৰ লগত জড়িত নেকি নাই স্যার তুমি ভয় কৰিব নালাগে সঁচা কথা কোৱা তেনেকুৱা কিবা প্ৰবলেম থাকে নাই স্যার মোৰ নিজ ইচ্ছাৰে এনেকৈ এবৰ কিহৰ ধেমালি এবৰ কিহৰ ধেমালি তুমি নিজ ইচ্ছাৰে এনেকৈ আনক কিয় বিপদত পেলোৱা কিমান মানুহৰ হাৰাশাস্তি হৈছে এবাৰটো এটা ডেড বডি তোমাৰ বুলি চিনাক্তকৰণ কৰা হৈছে ককাৰা পেহিয়াৰাই বেছিকৈ মৰম কৰে কাৰণে ইয়া মৰমে নাকটি ছিঙিছে কম বয়সত প্ৰেম কৰিছা বিয়া পাতিছা আৰু সংসাৰৰ দায়িত্ব পালন কৰিব নোৱাৰি মানুহক দিনে ৰাতিয়ে হাৰাশাস্তি কৰিছা সংসাৰ যদি তুমি ভালকৈ চলাব নোৱাৰাই বিয়া পাতিছিলা কিয় মিছা মিছি আনৰ ঘৰৰ ছোৱালী এজনী কিয় শাস্তি দিছা ৰবা ইয়াত এটা চহী মাৰা ভৱিষ্যতে যাতে এনেকুৱা ভুল কেতিয়াও নকৰা ঠিক আছে ছাৰ আৰু যদি কৰা কথা ভাল নহ'ব সারফরাজক মই তেনেকৈ কোৱাৰ কাৰণে বেয়া পালে নেকি কিন্তু উপায়ো নাই মইনো দেউতাক বাৰে বাৰে কি কৈ থাকিম দেউতাৰ প্ৰফেশ্যনত মই মাত মাতি থাকিবলৈ বৰ দিগদাৰ এতিয়া হঠাৎ চাকৰিটো গুচি গ'লে সারফরাজে বাৰু কি কৰিব ইফালে ঘৰত আম্মাগৰাকীও আছে বৰ সমস্যা হ'ল এবাৰ নহ'লে মলয়ৰ লগতে কথা পাতি চাওঁ নেকি যদি সারফরাজে কৰিব পৰা কিবা কাম থাকে তেতিয়া মলয় অফিচতে জইন কৰিব পাৰিব সারফরাজ পঢ়া শুনা ল'ৰা কিবা কম্পিউটাৰৰ কাম থাকিলে সারফরাজে নোৱাৰাৰ কথাই নাই এবাৰ মলয়কে কৈ চাব লাগিব নহ'লে সারফরাজে গুৱাহাটীত ক'ত চাকৰি বিচাৰি ফুৰিব চুকুৰিনাৰ দেউতাকে মোৰ লগত তেনেকুৱা কিয় কৰিলে প্ৰত্যেকজন ধনী মানুহ এনেকুৱা হয় নেকি বাৰু ভাবিছিলোঁ ইমানখিনি সহায় কৰাৰ পাছত মোৰ ওচৰত তেওঁলোকৰ ঘৰখন কৃতজ্ঞ হৈ থাকিব কিন্তু মই ভবাৰ দৰে নহ'ল সম্পূৰ্ণ ওলোটা ছবি এখনে দেখা পাব অতীজৰে পৰা এই পুঁজিপতি মানুহবোৰে আমাৰ দৰে দুখীয়া শ্ৰেণীটোক শোষণ কৰি আহিছে আজিও তাৰ ব্যতিক্ৰম নহয় চাকৰিৰ পৰা উলিয়াই দিয়াৰ মুহূৰ্তত চকুৰিনাৰ দেউতাকে মোৰ কথা এবাৰো নাভাবিলে নে আৰে তেওঁলোকৰ প্ৰত্যেকটো বিপদৰ সময়ত মইতো সহায় কৰিছিলোঁ আৰু চকুৰিনা ধনী মানুহৰ ছোৱালী গতিকে কথাবোৰ সহজভাৱে লৈছে অভাৱ কি তেওঁলোকে ক'ত বুজি পাব এতিয়া বাৰু মই হঠাৎ নতুন কাম এটা ক'ত যোগাৰ কৰোঁ হে আল্লাহ আম্মাই বাৰু এইবোৰ কথা গম পালে কি ভাবিব নাই নাই জীৱনটোৰ কাৰণে কিবা এটা কৰিবই লাগিব গুৱাহাটীত থাকিয়েই কিবা এটা কৰিব লাগিব সারফরাজৰ কাৰণে তুমি চিন্তা কৰিব নালাগে কিন্তু তোমাৰ মুখখন দেখি আজি মোৰ খুব হাঁহি উঠিছে তুমি বহুত স্বাৰ্থপৰ সারফরাজৰ চাকৰিটো হওক বুলি তুমি মোৰ লগত ইমানখিনি ড্ৰামা কৰিলা